হেল্ল' ভিয়াৰ্ছ ইউচুফ আপডেটৰ নতুন এটা ভিডিঅ' লৈ আপোনাক আকৌ এবাৰ স্বাগতম জনাইছোঁ চাওক আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁ খুবেই গুৰুত্বপূৰ্ণ এটা বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ চাওক আজি মই আপোনালোকক দেখুৱাম আপোনাৰ আধাৰ কাৰ্ডখন যদি কোনো ধৰণৰ ইলিগেল কামত ব্যৱহাৰ হৈ আছে আপুনি কৰক বা অন্য কোনো মানুহেই কৰক যিটোৰ দ্বাৰা নেকি আপোনাৰ পিছলৈকে বিপদ হ'ব পাৰে বা অসুবিধাৰ সন্মুখীন কিন্তু আপুনি হ'ব পাৰে তেনেক্ষেত্ৰত মই আপোনাক আপুনি কেনেকৈ বস্তুখিনি গম পাব যে মোৰ আধাৰ আধাৰ কাৰ্ডখন এনেকুৱা এটা কামত ব্যৱহাৰ হৈ আছে য'ত যিটো কাম নেকি ক্ৰাইমত পৰি যায় সেইটোৰ দ্বাৰা মোৰ পিছলৈকেও অপকাৰ হ'ব পাৰে বা কিছু ক্ষতি ক্ষতিৰ সন্মুখীন মই হ'ব পাৰোঁ তেনেক্ষেত্ৰত আপুনি কেনেকৈ গম পাব সেই বিষয়ে মই এইটো যে দেখুৱাই দিবলৈ চেষ্টা কৰিম মানে মেইনলি আপোনাৰ কি হয় আপোনাৰ আধাৰ কাৰ্ডখন আজিলৈকে আপুনি কিমান জেগাত অথেণ্টিকেশ্যন কৰিছে সেই হিষ্ট্ৰি কিন্তু আপুনি চাব পাৰিব কোনোবাই যদি আপোনাক নোকোৱাকৈ আপোনাৰ আধাৰ কাৰ্ডখন ক'ব ক'ৰবাত ব্যৱহাৰ কৰিছে আপুনি যদি আপোনাৰ আধাৰ কাৰ্ডখনৰ যি ফটো সেই ফটোটো আপুনি হয়তোবা দিছিলে তাৰ দ্বাৰা আপোনাৰ মোবাইলত অ' টি পি আহিছিল আপুনি বিশ্বাস কৰি অ' টি পি আপুনি দি দিছিল হয়তো বস্তুখিনি গম পোৱা নাই যে সি এনেকুৱা এটা কাম কামত ব্যৱহাৰ কৰিব সেই বিষয়ে আপুনি সবিশেষ কেনেকৈ জানিব পাৰিব যে মোৰ আধাৰ কাৰ্ডখন এনেকুৱা ধৰণৰ কামত ব্যৱহাৰ হৈ আছে য'ত নেকি মোৰ যিটো কামৰ দ্বাৰা নেকি মই পিছলৈকে বিপদত পৰি পৰি পাৰোঁ সেই বিষয়ে মই সম্পূৰ্ণ তথ্য আপোনাক মই আজি দাঙি ধৰিবলৈ চেষ্টা কৰিম চ' ভিডিঅ'টো আপুনি স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিবলৈ চেষ্টা কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকনটো দবাই দি অল নটিফিকেশ্যন এলাও কৰি দিব যাতে মই আপলোড দিয়া যিকোনো ধৰণৰ ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত আপুনি লাভ কৰিবলৈ সক্ষম হয় কিয়নো মই এইটো চেনেলত সদায় ইনফৰ্মেটিভ তথা এডুকেশ্যনেল তথা জব ৰিলেটেড কিছুমান ভিডিঅ' মই এইটো চেনেলত নিত্য আপলোড কৰি থাকোঁ সেই ভিডিঅ'বিলাক যাতে আপুনি মিছ নকৰে আপুনি যাতে সকলোতকৈ আগত চাব পায় চ' যিয়ে নহওক আপুনি যদি চেনেলটো আগৰে পৰা ছাবস্ক্ৰাইব কৰি থৈছে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ চাওক এতিয়া পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আপুনি ইয়াৰ কাৰণে চিম্প্লি কি কৰিব লাগিব আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব লাগিব আৰু তাত চিম্পলি আহি চাৰ্চ বাৰত টাইপ কৰিব লাগিব ইউ আই ডি এ আই অথেণ্টিকেশ্যন বুলি চাওক ইউ আই ডি এ আই অথেণ্টিকেশ্যন বুলি চিম্পলি আপুনি লিখি পেলাই চাৰ্চ কৰি দিব চাওক এনেকৈ ইউ আই ডি এ আই অথেণ্টিকেশ্যন বুলি এনেকৈ লিখি আপুনি চিম্পলি চাৰ্চ কৰি দিব আৰু চাৰ্চ কৰি দিয়াৰ লগে লগে চাওক একেবাৰে ওপৰৰ পেজটোত আহিছে আপোনাৰ আদাৰ অথেণ্টিকেশ্যন হিষ্ট্ৰি ৰেচিডেঞ্চ পৰ্টেল অফ ইউ আই ডি এ আই চাওক চিম্পলি আপুনি ইয়াত ক্লিক কৰি দিয়ক চাওক ইয়াত যেতিয়া আপুনি ক্লিক কৰি দিব আপোনাৰ সন্মুখত কিন্তু নতুন এটা এণ্টাৰফেচ এনেকুৱাকৈ খোল খাব আৰু ইয়াত আহি আপোনাৰ যি আধাৰ আধাৰ অথেণ্টিকেশ্যন হিষ্ট্ৰি আপুনি কিন্তু চাব পাৰিব ইয়াৰ আগতে আপুনি কি কৰিব চাওক চিম্পলি থ্ৰী ডটত ক্লিক কৰি আপোনাৰ পেজটো আপুনি ডেস্কটপ ছাইডত এবাৰ লৈ ল'ব তাৰপিছত চাওক আপুনি কি কৰিব লাগিব আপোনাৰ যেতিয়া ডেস্কটপ ছাইডত আহি যাব আপোনাৰ চিম্পলী আপোনাৰ যি টুৱেলভ ডিজিট আধাৰ নাম্বাৰ হয় সেই আধাৰ নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব লাগিব আধাৰ নাম্বাৰটো আপুনি চিম্প্লি এনেকৈ এণ্টাৰ কৰি দিব চাওক মই মোৰ আধাৰ কাৰ্ডখনৰ নাম্বাৰ ইয়াত বহুৱাই আছোঁ ছেভেন ফ'ৰ ছেভেন জিৰ' চাওক মই মোৰ আধাৰ আধাৰ নাম্বাৰটো ইয়াত ধুনীয়াকৈ এণ্টাৰ কৰি দিছোঁ আপুনি কি কৰিব আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰখন চৰি আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো ইয়াত কিন্তু এণ্টাৰ কৰি দিব লাগিব চাওক আধাৰ নাম্বাৰটো ইয়াত বহুৱাই পেলাই আপুনি চাওক এটা কেপচা ভেল্যু দিয়া আছে কেপচাটো বঢ়াব লাগিব চাওক আপোনাৰ যিটো কেপচা আপুনি বঢ়াব মোৰ কেপচাটো যিটো আহিছে মই বহাই আছোঁ কেপচাটো বেলেগ বেলেগ আহিব আপুনি আপোনাৰ কেপচা বঢ়াব মই মোৰ কেপচাটো কিন্তু বহাই আছোঁ চাওক চিম্প্লি আপুনি আপোনাৰ যেতিয়া কেপচাটো বহোৱা হৈ যাব আপোনাৰ কেপচা বহোৱা হৈ গ'লে কেতিয়াবা কেতিয়াবা কেপচাটো ভুল হোৱাৰ চান্সেছ থাকে সেইকাৰণে মই এবাৰ আধাৰ নাম্বাৰটো কপি কৰি লৈছোঁ চাওক চিম্প্লি আপুনি চেণ্ড অ' টি পি অপশ্যন এটা আছে তলত চাওক চেণ্ড অ' টি পি চিম্পলি চেণ্ড অ' টি পিত এনেকৈ ক্লিক কৰি দিব মোৰ কিন্তু অ' টি পি চেণ্ড ইউন ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ চেক ইউন মোবাইল ধুনীয়াকৈ অ' টি পিটো আহি গৈছে এতিয়া মোৰ মোবাইলত আহি পোৱা নাই বাৰু চাওক চাওক মই অ' টি পি বঢ়াই দিছোঁ আৰু চাওক ইয়াত কেইটামান কিবা হেৰি কৰিব লাগিব চিলেক্ট ডেট ৰেঞ্জ অথেণ্টিকেশ্যন টাইপটো চাওক চাওক আপুনি ইয়াত অথেণ্টিকেশ্যন টাইপটো অল অল আছে ডেম'গ্ৰাফিক আছে বায়'মেট্ৰিক অ' টি পি ডেম'গ্ৰাফিক এণ্ড বায়'মেট্ৰিক বায়'মেট্ৰিক এণ্ড অ' টি পি ডেম'গ্ৰাফিক এণ্ড অ' টি পি চাওক আপুনি যি অথেণ্টিকেশ্যন কৰিছিল আপুনি কোনটো হিষ্ট্ৰি চাব বিচাৰিছে আপোনাৰ যিটো বায়'মেট্ৰিক লৈ পালে ক'ৰবাত যদি আপুনি অথেণ্টিকেশ্যন কৰিছিল সেইটো চাব বিচাৰিছে না অ' টি পিতো চাব বিচাৰিছে না কোনটো মানে চাব বিচাৰে ছিম্পলি আপুনি অথেণ্টিকেশ্যন টাইপত আপুনি অল কৰি ৰাখিব আৰু চাওক চিলেক্ট ডেট ৰেঞ্চ এম এম ডি ডি ৱাই ৱাই ফৰ্মেটত আপুনি বঢ়াব লাগিব চাওক আপুনি ষ্টাৰ্ট ডেট আৰু এণ্ড ডেটটো বঢ়াব লাগিব আপুনি কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈকে আপোনাৰ আধাৰ কাৰ্ডৰ অথেণ্টিকেশ্যন হিষ্ট্ৰিটো আপুনি চাব বিচাৰিছে চাওক আপুনি কিন্তু চাব পাৰিব চাওক মই দেখুৱাই দিছোঁ মই ধৰক ষ্টাৰ্ট ডেটটো পোনপ্ৰথমে বঢ়াই ল'ম চাওক আপুনি ইয়াৰ পৰা ষ্টাৰ্ট ডেট বঢ়াব লাগিব প্ৰথমতে মই ইয়াৰ চিলেক্ট কৰিম দুই হাজাৰ একৈছ

চাৰি চৈধ্য চাৰি দুহেজাৰ বাইছলৈকে মই অথেণ্টিকেশ্যন হিষ্ট্ৰি চাম আৰু চাওক এনেকৈ যেতিয়া আপুনি ডেট অথেণ্টিকেশ্যন টাইম প্লাছ আপুনি ষ্টাৰ্ট ডেট আৰু এণ্ডিং ডেটটো বহাই দিব চাওক ৰেকৰ্ড চাওক এইটো নাম্বাৰ অফ ৰেকৰ্ড মেক্সিমাম পঞ্চাছ আছে মই ফৰ্টি ফাইভ দিম ফৰ্টি ফাইভ ৰেকৰ্ডছ মই চাব বিচাৰিছোঁ তাৰমানে চাওক এনেকৈ আপুনি ষ্টাৰ্ট ডে'ট এণ্ড ডেট আগতে বহাই ল'ব বহুৱাই আপুনি নাম্বাৰ অফ ৰেকৰ্ডটো দি দিব ইয়াৰ পিছত আপুনি ভেৰিফাই অ' টি পিত ক্লিক কৰিব চাওক মই ভেৰিফাই অ' টি পিত ক্লিক কৰি দিছোঁ আৰু অকণমান সময় আপুনি ৱেইট কৰিব আপোনাৰ সন্মুখত যি আধাৰ অথেণ্টিকেশ্যন হিষ্ট্ৰি কিন্তু ইয়াত দেখাই দিব চাওক মোৰ চাওক ন' ৰেকৰ্ড ফাউণ্ড দেখাইছে মানে মই যিটো ডেট চিলেক্ট কৰিছোঁ সেই ডেটৰ পৰা এন মানে ষ্টাৰ্ট ডেটৰ পৰা এণ্ডিং ডেটৰ ভিতৰত মোৰ আধাৰ অথেণ্টিকেশ্যন কোনো ধৰণৰ ক'তো হোৱা নাই চ' আপুনি এনেকৈ আপোনাৰ যি আধাৰ অথেণ্টিকেশ্যন হিষ্ট্ৰী আপুনি কিন্তু চাই ল'ব পাৰিব যদি ক'ৰবাত আপোনাৰ কিবা ৰেকৰ্ড বেয়া হৈ আছে বা ক'ৰবাত ব্যৱহাৰ কৰিব নলগা জেগাত আপুনি যদি আপোনাৰ আধাৰ কাৰ্ডটো ব্যৱহাৰ হৈ আছে চ' আপুনি কি কৰিব চিম্পলি ইয়াত এটা আপুনি হেল্পলাইন নাম্বাৰ পাই যাব আপুনি হেল্পলাইন নাম্বাৰত কল কৰি পালে আপোনাৰ সহায় ল'ব পাৰিব চাওক ট'ল ফ্ৰী নাম্বাৰ এটা দিয়া আছে ইয়াত আপুনি চিম্পলি ইয়াত এইটো নাম্বাৰত কল কৰি আপুনি কথাখিনি আপোনাৰ কথাখিনি জনাব যে ভুলতে হওক বা কেনে কেনেবাকৈ মোৰ আধাৰ কাৰ্ডখন এনেকুৱা ধৰণৰ জেগাত অথেণ্টিকেশ্যন হৈ গৈছে য'ত বৰ্তমান ইউজ হৈ আছে চ' মই ইয়াৰ পৰা কাটি পাতিব বিচাৰিছোঁ কিন্তু মই পৰা নাই ছ' আপুনি মানে এনেকৈ ৰিকুৱেষ্ট কৰিলে আদাৰ হেল্পলাইনৰ ফালৰ পৰা কি কৰিব আপোনাৰ ৰিকুৱেষ্টটো একচেপ্ট কৰি লৈ আপোনাৰ কামখিনি প্ৰচেছ কৰি দিব চ' যিয়ে নহওক ভিডিঅ'টো আপুনি শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ পৰৱৰ্তী সময়ত মই আপলোড দিয়া ভিডিঅ'বিলাক আপুনি এনেকৈ চাই থাকিব লগতে মোক এনেকৈ এনেধৰণৰ ছাপৰ্ট কৰি থাকিব আৰু কোনবিলাক টপিকৰ ওপৰত ভিডিঅ' আপোনালোকে বিচাৰে বা কেনে কোনো ধৰণৰ নতুন টপিকৰ ওপৰত ভিডিঅ' বনাবলৈ হ'লে আপুনি কমেণ্ট ছেকশ্যনত আহি মোক কমেণ্টযোগে জনাই দিব পাৰিব মই সেই টপিকৰ ওপৰত ভিডিঅ' বনাবলৈ বনাবলৈ চেষ্টা কৰিম ছ' যিয়ে নহওক আপুনি যদি এইটো ভিডিঅ'ৰ কোনো ধৰণৰ অংশ যদি বুজি পোৱা নাই মোক আপুনি কমেণ্ট ছেকশ্যনত আহি কমেণ্টযোগে জনাব পাৰিব মই আপোনাৰ কমেণ্টছত নিশ্চয় কমেণ্ট কমেণ্টত নিশ্চয় ৰিপ্লাই দিম চ' যিয়ে নহওক আজিলৈকে ইমানতে এৰিলোঁ লগ পাম পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে ছ' আজিলৈকে বাই বাই